Hello friends, welcome to my channel Sok and Dust Educare. আজি আপোনালোকৰ সন্মুখত বহুত এটা ইম্পৰটেন্ট ভিডিঅ' লৈ আহিছো আসাম হিষ্ট্ৰীৰ ওপৰত। যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই, তেন্তে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু মোৰ সকলো ভিডিঅ'বিলাক আপোনালোকে চাই ল'ব। আপোনালোকৰ সন্মুখত মই আজি আসাম হিষ্ট্ৰীৰ ওপৰত শিব সিংহ, প্ৰমত্ত সিংহ আৰু ৰাজেশ্বৰ সিংহৰ বিষয়ে আলোচনা কৰিম। আজি মোৰ আসাম হিষ্ট্ৰীৰ ওপৰত লেকচাৰ হ'ব 13। আসাম হিষ্ট্ৰী লেকচাৰ 13। স্বৰ্গদেউ ৰুদ্ৰসিংহৰ মৃত্যুৰ পিছত তেওঁৰ বৰপুত্ৰ বৰ্জনা গোহাঁয়ে আহোমতে চুতানফা আৰু হিন্দুমতে শিৱসিংহ নাম লৈ 1714 চনত সিংহাসনত উঠে। শিৱসিংহৰ আহোম নাম হৈছে চুতানফা। চুতানফা আপোনালোকে মনত ৰাখি দিব, শিৱসিংহৰ আহোম নাম হৈছে চুতানফা। আৰু এই চুতানফাই হিন্দুমতে শিৱসিংহ নাম লৈ কি কৰে, সিংহাসনত উঠে। কিমান চনত? 1714 চনত। কিমান চনত? 1714 চনত সিংহাসনত উঠে। তেওঁৰ আন এটা নাম আছিল বৰ্জনা গোহাঁই। বৰ্জনা গোহাঁই, এই বৰ্জনা গোহাঁইৰ আহোম নাম হৈছে চুতানফা আৰু হিন্দুমতে শিৱসিংহ নাম লৈ 1714 চনত সিংহাসনত উঠে। শিৱসিংহই ফুলমতীক বিয়া কৰাইছিল। ফুলমতী, শিৱসিংহই কাক বিয়া কৰাইছিল? ফুলমতীক বিয়া কৰাইছিল। শিৱসিংহৰ প্ৰথম পত্নী আছিল ফুলমতী। ফুলমতীক বিয়া কৰাই তেওঁ বৰ কুঁৱৰী পাতি দিয়ে, বৰ কুঁৱৰী পাতি দিয়ে আৰু নাম দিয়ে ফুলেশ্বৰী। ফুলেশ্বৰী কুঁৱৰীয়ে বৰ ৰজা উপাধিৰে ৰাজদণ্ড হাতত লৈ প্ৰথমেশ্বৰী নাম লয়। প্ৰথমেশ্বৰী নাম লয়, মনত ৰাখিব, প্ৰথমেশ্বৰী। প্ৰথমেশ্বৰী নাম লয়, কি নাম লয়? প্ৰথমেশ্বৰী নাম লয়। ফুলেশ্বৰীয়ে প্ৰথমেশ্বৰী নাম লৈ শিৱসিংহৰ নামৰ লগত তেওঁৰ নাম সংযুক্ত কৰি মোহৰ মাৰে। এই ফুলেশ্বৰীয়ে আছিল আহোম ৰাজত্বকালত সিংহাসন আহৰণ কৰা প্ৰথমগৰাকী আহোম মহিলা। প্ৰথমগৰাকী আহোম মহিলা, প্ৰথম আহোম মহিলা আছিল এই ফুলেশ্বৰীয়ে। ৰংপুৰত বৰ ৰজাৰ পঢ়াশালী নামৰ এখন সংস্কৃতি বিদ্যালয় স্থাপন কৰে। বৰ ৰজাৰ পঢ়াশালী, বৰ ৰজাৰ পঢ়াশালী, বৰ ৰজাৰ পঢ়াশালী নামৰ এখন সংস্কৃতি বিদ্যালয় স্থাপন কৰে। আৰু এই ফুলেশ্বৰীৰ মৃত্যু হয় 1731 চনত। 1731 চনত ফুলেশ্বৰী কুঁৱৰীৰ মৃত্যুৰ পিছত তেওঁৰ ভনীয়েক দ্ৰৌপদীক শিৱসিংহই বিবাহ কৰায়। দ্ৰৌপদীক শিৱসিংহই কি কৰায়? বিয়া কৰায়। কিমান চনত? 1731 চনত। আৰু ফুলেশ্বৰী কুঁৱৰীক অম্বিকা বা মদাম্বিকা নাম দি বৰৰজা পাতে। এই অম্বিকা কুঁৱৰীৰ পৃষ্ঠপোষকতাত সুকুমাৰ বৰকাইতে ষষ্ঠী বিদ্যাৰণ্য পুথিখন ৰচনা কৰিছিল। আৰু এই পুথিখনত চিত্ৰাংকন কৰিছিল দিলবৰ আৰু দুচাই। দিলবৰ আৰু দুচাই, দিলবৰ আৰু দুচাই কি কৰিছিল? এই ষষ্ঠী বিদ্যাবৰ্ণ পুথিৰ যিবিলাক চিত্ৰ আছিল সেই চিত্ৰবিলাক অংকন কৰিছিল। ৰাণী অম্বিকাই শিৱসাগৰত পুখুৰী খান্দাই তাৰ পিছত শিৱদৌল নিৰ্মাণ কৰিছিল। শিৱদৌল, শিৱদৌল নিৰ্মাণ কৰিছিল। আৰু এই শিৱদৌলেই আছিল অসমৰ আটাইতকৈ ওখ দৌল। আটাইতকৈ ওখ দৌল, মনত ৰাখিব, এই শিৱদৌলেই আছিল অসমৰ আটাইতকৈ ওখ দৌল। 1738 চনত অম্বিকা কুঁৱৰীৰ মৃত্যু হয়। 1738 চনত অম্বিকা কুঁৱৰীৰ মৃত্যু হয়। অম্বিকা কুঁৱৰীৰ মৃত্যুৰ পিছত শিৱসিংহই হলাল গোহাঁইৰ জীয়ৰী অনাদৰী কুঁৱৰীক বিবাহ কৰায়। অনাদৰী কুঁৱৰী, অনাদৰী কুঁৱৰী, অনাদৰী কুঁৱৰীক বিবাহ কৰায় আৰু তাইক সৰ্বেশ্বৰী কুঁৱৰী নাম দি বৰৰজা পাতে। সৰ্বেশ্বৰী কুঁৱৰী, সৰ্বেশ্বৰী কুঁৱৰী কি কৰে? সৰ্বেশ্বৰী কুঁৱৰীৰ নাম দি বৰৰজা পাতে। এই সৰ্বেশ্বৰী কুঁৱৰীৰ নিৰ্দেশ ক্ৰমে কেৰী ৰামজাও দৌল সজোৱা হৈছিল। কেৰী
ৰামজাও দোল সজোৱা হৈছে। শিৱসিংহৰ ৰাজত্বকালৰ আটাইতকৈ উল্লেখযোগ্য ঘটনা হ'ল দফলাবিলাকৰ বিপক্ষে পঠোৱা অভিযান। ৩৮ বছৰ ৰাজত্ব কৰাৰ পিছত 1746 চনত স্বৰ্গদেউ শিৱসিংহৰ মৃত্যু হয়। স্বৰ্গদেউ শিৱসিংহৰ মৃত্যুৰ পিছত ৰুদ্ৰসিংহৰ দ্বিতীয় পুত্ৰ সুচেন ফা প্ৰমত্ত সিংহ নাম লৈ সিংহাসনত উঠে। কি কৰে সুচেন ফাই কি কৰে প্ৰমত্ত সিংহ নাম লৈ সিংহাসনত উঠে। এই প্ৰমত্ত সিংহৰ আটাইতকৈ উল্লেখযোগ্য ঘটনা হল ৰংপুৰৰ বিখ্যাত ৰংঘৰটো পকী কৰি পুনৰ নিৰ্মাণ কৰিছিল। তেন্তে এই ৰংঘৰটো প্ৰথম অৱস্থাত কোনে নিৰ্মাণ কৰিছিল? এই ৰংঘৰটো প্ৰথম অৱস্থাত ৰুদ্ৰসিংহই নিৰ্মাণ কৰিছিল। আৰু এই ৰুদ্ৰসিংহই যেতিয়া নিৰ্মাণ কৰিছিল তেতিয়া তেওঁ কি বাঁহ আৰু কাঠেৰে সাজিছিল। এই প্ৰমত্ত সিংহই গুৱাহাটীত থকা ৰুদ্ৰেশ্বৰ শিৱ মন্দিৰ আৰু শুক্ৰেশ্বৰ মন্দিৰটো নিৰ্মাণ কৰিছিল। ১৭৫১ চনত স্বৰ্গদেউ প্ৰমত্ত সিংহৰ মৃত্যু হয়। প্ৰমত্ত সিংহৰ মৃত্যুৰ পিছত স্বৰ্গদেউ ৰুদ্ৰসিংহৰ চতুৰ্থ পুত্ৰ চুৰাম্ফা ৰাজেশ্বৰ সিংহ নাম লৈ ৰাজপথত উঠে। তেওঁৰ আহোম নাম আছিল চুৰাম্ফা। এই ৰাজেশ্বৰ সিংহৰ দিনত এটা উল্লেখযোগ্য ঘটনা হল লতা কাটা ৰণ। ১৭৬৮ চনৰ লতা কটা ৰণ। এই লতা কটা ৰণটো মান আৰু আহোমসকলৰ মাজত হৈছিল। এই লতা কটা ৰণটো হৈছিল মণিপুৰৰ ৰজা জয় সিংহক সাহায্য কৰাৰ বাবে। তেন্তে এই ৰাজেশ্বৰ সিংহৰ সময়ত মণিপুৰৰ ৰজা কোন আছিল? জয় সিংহ। আপোনালোকে মনত ৰাখি দিব, যেতিয়া ৰাজেশ্বৰ সিংহ আহোম ৰজা আছিল তেতিয়া মণিপুৰৰ ৰজা আছিল জয় সিংহ। মণিপুৰৰ ৰজা জয় সিংহই ৰাজেশ্বৰ সিংহৰ প্ৰতি কৃতজ্ঞতা জনাই নিজ কন্যা কুৰংগ নয়নীক ৰাজেশ্বৰ সিংহলৈ বিয়া দিয়ে। তেওঁৰ কন্যা কুৰংগ নয়নীক এই ৰাজেশ্বৰ সিংহলৈ বিয়া দিয়ে। এই কুৰংগ নয়নীৰ লগত অহা মণিপুৰীসকলক অসমীয়াসকলে মগলৌ বুলিছিল। যিসকল মণিপুৰীয়ে কুৰংগী নয়নীৰ লগত আহিছিল সেইসকলক অসমীয়াসকলে মগলৌ বুলিছিল। ৰাজেশ্বৰ সিংহৰ দিনত এক গুৰুত্বপূৰ্ণ ঘটনা হল কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ বুৰঞ্জী দাস। নুমলী বৰগোহাঁয়ে কীৰ্তিচন্দ্ৰ বৰবৰুৱাক চকৰফেটি নামৰ বুৰঞ্জীখনত জলম বঁটা আখ্যা দিছিল আৰু সেইবাবে ৰাজেশ্বৰ সিংহই এই কুকাৰ্যটো কৰিছিল। ৰাজেশ্বৰ সিংহ সাহিত্য সংস্কৃতিৰ পৃষ্ঠপোষকতা কৰিছিল। তেওঁ নিজে কৃষক বধ নামৰ এখন নাটক ৰচনা কৰিছিল। আৰু তেওঁ কবি চূড়ামণি উপাধি লাভ কৰিছিল। ৰাজেশ্বৰ সিংহই নাগেৰী টিঙত দৌল নিৰ্মাণ কৰিছিল। এই নাগেৰী টিঙৰ দৌলটো কোনে নিৰ্মাণ কৰিছিল? ৰাজেশ্বৰ সিংহৰ। ১৭৬৯ খ্ৰীষ্টাব্দত ৰাজেশ্বৰ সিংহৰ মৃত্যু হয়। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰি মাৰিছো। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক
শেয়ার আর কমেন্ট করবলে নপাহরিব।